নমস্কার, নিউজ এইটিনের বিশেষ অনুষ্ঠান সাইকেল হয় টিলিঙালে আপনার সকলকে জানাইছো স্বাগতম। আজি আমার যাত্রা মইনি সমষ্টির নাগিনজান চাহ বাগিচাল বলক যাও নাগিনজানবাসীর মনের বতরা লবলৈ। এই যে সরকারের সুবিধাবিল আপনাদের পাইছে নে? গেছৰ দামটো অলপ কমিছে গম পাইছেনে? নাই পোৱা। কিমান দি কিনে আপোনালোকে গেছ? বাৰশ টকা দি কিনে, এতিয়াতো কমিছে 900 টকা হৈছে এতিয়া গম পাইছে? গম নাপায়। আপোনালোকে যিবিলাক সুবিধা পাব লাগে সেইবিলাক সকলো পাইছে? সুবিধা সকলো পাইছে বুলি আৰু ইমান ক'ব নোৱাৰোঁ, বহুতখিনি আমি বাগানত মানে পাব লাগে। কেনেকুৱা সুবিধা পাব আশা কৰে আপোনালোকে? এতিয়া আমি বাগানৰ বিষয়ে আৰু ঘৰত মানুহে বহুত অসুবিধা চলি আছে। সময়মতে আমি পানীও নাপাওঁ ইয়াত, আৰু সময়মতে আমাৰ খৰি যোগান নাই, সময়মতে আমি ৰেচনো পোৱা নাই এতিয়ালৈকে। এতিয়া ৰেচন পাইছিলোঁ আমি এবাৰ দুবাৰ, আৰু এতিয়া আৰু অহা নাই, পানী দি পোৱা নাই মানে। চৰকাৰী সুবিধাবিলাক পাইছেনে? পোৱাটো পাইছোঁ বাৰু, নাই বুলিও ক'ব নোৱাৰি, মানে আমিতো পোৱা নাই বাৰু, কিছুমানে পাইছে। কি বিচাৰে? আমাৰতো ভালকৈ লাগে। কেনেকুৱা কেনেকুৱা সুবিধা লাগে? যেনেকৈ বোলে আমাক সুবিধা দিবলৈ পানীৰ সুবিধা, এনেই নামটোহে খালি পানী দিম, এন দিন একোৱেই নাই আমাৰ সুবিধা, কষ্টত আছো আমি বহুত। আৰু যদি যেনিবাকে বিজেপি আৰু এবাৰ আহি গ'ল তেতিয়া গ'ল আৰু, চেপটেপ একোৱেই নাথাকিব। যিসকল শ্ৰমিকৰ ওপৰতে নিৰ্ভৰ কৰে এখন বাগিচাৰ ভৱিষ্যত, আৰু সেইসকল শ্ৰমিকে বৰ্তমান কাম সামৰি আহিছে, আমি তেওঁলোকৰ পৰা মনৰ বতৰা ল'বলৈ চেষ্টা কৰিম। আপোনালোকে খুব কষ্ট কৰে যিহেতু একদম গৰম উঠি আহিছে, চৰকাৰৰ যিবিলাক সুবিধাবিলাক পাইছেনে আপোনালোকে? নাই পোৱা। আপোনালোকক চৰকাৰে প্ৰতিশ্ৰুতি দিছিলে, দৰমহা বঢ়োৱাৰ কথা কৈছিলে, বা বিভিন্ন আপোনালোকক গেছৰ কথা কৈছিলে, আপোনালোকে কেতিয়াও জুইত জ্বলাব নালাগে, গেছত জ্বলাব লাগে, কাৰেণ্ট দিম বুলি কৈছিলে বাগানত, পালে নে সেইবিলাক? নাই পোৱা। এইবিলাক আপোনালোকে পঞ্চায়তৰ আপোনালোকে যায় নে পঞ্চায়তলৈ যায় নে কেতিয়াবা? কি কয় আপোনালোকক পঞ্চায়তে, কি পৰিস্থিতি দিয়ে আপোনালোকক? জুই আপোনালোকে ভাত পানী আপোনালোকৰ জুইতে জ্বলায়? জুইয়ে জ্বলায়। আপুনিও জুইত জ্বলায় নেকি? জুইতে জ্বলায়। গেছ আপোনালোকৰ ঘৰত লৈছেনে? উজালা আঁচনি নামৰ কিবা আঁচনি এখন আছিলে পাইছেনে? নাই পোৱা। ৰেচন পায় নে চৰকাৰৰ ঘৰৰ পৰা? ৰেচনটো পায়। এইখন চৰকাৰক লৈ আপোনালোক সুখী না? ইমান ভালকৈতো সুখী হোৱা নাই এতিয়া। কিয় সুখী হোৱা নাই? ভালকৈ বস্তুকেইটা পোৱাই নাই দি পাব লাগে। বস্তুৰ দাম কেনেকুৱা পাইছে? দামটো বৰ বেছি হৈ গ'ল। নাগিজা চাহ বাগিচাৰ ৰাইজৰ মনৰ বতৰা ল'লোঁ, আৰু কিছু লোক যদি চৰকাৰী কাম কাজত সন্তুষ্ট, কিছু লোকে চৰকাৰী সা সুবিধা লাভ কৰিছে, তাৰ বিপৰীতে কিন্তু কিছু লোক বঞ্চিত হৈ আছে আজিও চৰকাৰী সা সুবিধাৰ পৰা। আপোনালোকে চাই থাকিব নিউজ18ৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা।